কিমতে ভকতি কৰিব তুমত বৰপেটা কবি শৈলধৰ ৰাজখোৱা। হৰি অসমৰ কাশীপুৰী দ্বাৰকা মথুৰাপুৰী অসমৰ বৰপেটা ধাম চাই যোৱা বাটৰুৱা পৰাণ জোৰাই যোৱা শুনি যোৱা হৰিগুণ নাম। পূৰ্ণ ব্ৰহ্ম অৱতাৰ সেই মহাপুৰুষৰ পদৰজ পুতপুণ্য থান। ইথানৰ প্ৰতি অনু বালিকণা পৰমাণু শুনে নিতে হৰিগুণ গান। আকাশত হৰিনাম বতাহত হৰিনাম হৰিনাম শিশুৰ মুখত নাৱে নাৱে হৰিনাম ইজেন বৈকুণ্ঠ ধাম হৰিনাম বুঠাৰ কব। আকাশী চৰায়ে মাতে ৰাম বোল হৰি বোল গছে পাতে হৰিগুণ গায়। নিজান বননিজিনী হৰিৰ মহিমা শুনি শোক তাপ দূৰতে পলায়। জনমত হৰিনাম বিবাহত হৰিনাম হৰিনাম বিহু উৎসৱত নাৱৰীয়া নাও বাই হৰিৰ মহিমা গায় বৰ্ণৰ বিমল বুকুত। কোনে মাৰিলা হাই মোৰ মলুৱা ৰে সবল সুন্দৰ হাতে বৈঠা ধৰি ডেকাহঁতে নাও খেলে তিথি উৎসৱত ৰাম বোল হৰি বোল চাবে চাবে উঠে ৰোল হৰি বুলি নাচে ওলাহ। চৌপাশে তাল খোল মৃদংগৰ মহাৰোল থানে থানে হৰি সংকীৰ্তন সুখী দুখী পাপি তাপি চাই যোৱা কাষ চাপি মানৱৰ ই মহামিলন। নাই পূজা আবাহন নাই বুলি বিসৰ্জন উচ্চ নীচ ভেদাভেদ জ্ঞান নাই কাৰো উচ্চাসন নাই কাৰো নিশাসন হৰিভক্তি সকলো সমান। ইহেন আদৰ্শ লৈ আহিছিলা ধৰালৈ হে দেৱতা অসম ভাগ্যত সাম্য মন্ত্ৰ হৰিনাম পবিত্ৰ কীৰ্তন থান এৰি গলা এই মহাতীৰ্থত। এই সেই পুণ্যভূমি যিথানত নিজে তুমি থানে থানে ধৰ্ম সত্ৰ পাতি নানা শাস্ত্ৰ ব্যাখ্যা কৰি মাতৃভাষা পূৰ্ণ কৰি গঢ়ি গলা অসমীয়া জাতি। ভাষাৰ জননী তুমি জাতিৰ জনমভূমি সাম্য মন্ত্ৰ প্ৰচাৰা ধৰা সেই মহামন্ত্ৰ জপি মুক্ত হওক পাপি তাপি বিশ্ব প্ৰেম জাগক প্ৰাণত।